প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে ভেজ চাওমিনৰ ৰেচিপি এটা লৈ আহিছো। আশা কৰিছো আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেনেহলে বেছি দেৰি নকৰো আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ো। প্ৰথমতে নুডলছখিনি সিজাই লম। তাৰ কাৰণে কেৰাহীত অলপ সৰহকৈ পানী গৰম হ'বলৈ দিছো আৰু তাতে ডাঙৰ চামুচেৰে এচামুচ নিমখ মিহলাই দিছো। পানীখিনি অলপ উতলিবলৈ লৈছে। এইখিনিতে মই 3টা নুডলছৰ পেকেট দি দিছো। আপোনালোকে নিজৰ জোখত লৈ ল'ব। এতিয়া হাই ফ্লেমতে নুডলছখিনি সিজাই লম 2-3 মিনিট মানৰ কাৰণে। 100% কুক নকৰিলেও হ'ব, 90% মান সিজাই ল'ব। এতিয়া মই সিজিছে নে নাই চেক কৰি লৈছো। এনে ধৰণৰ হ'লেই হ'ব, খুব বেছি সিজাই পেলাবও নালাগে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছো আৰু লগে লগে এনেদৰে খৰাহী এটালে উলিয়াই লৈছো আৰু ঠাণ্ডা পানীয়ে ধুই পেলাব যাতে অভাৰ কুক হৈ নাযায়। তাৰ পিছতে সাইডত থৈ দিব। এতিয়া মই সসখিনি বাটি এটালে উলিয়াই লৈছো। ডাঙৰ চামুচেৰে 2 চামুচ ডাৰ্ক সয়া সস দিছো, 1 চামুচ গ্ৰীন চিলি সস আৰু 1 চামুচ টমেটো কেচাপ দিছো। এনেদৰে সসখিনি আগতীয়াকৈ বাটি এটাত লৈ ল'লে পিছত দিবলৈ সুবিধা হয়। লগতে ডাঙৰ চামুচেৰে 1 চামুচ ভিনেগাৰ দিছো। ভিনেগাৰ ঠাইত আপোনালোকে নেমু ৰসো ব্যৱহাৰ কৰিব পাৰে। এতিয়া কেৰাহীখন গৰম হোৱাত ইয়াতে জোখমতে ৰিফাইন তেল দি লৈছো। প্ৰায় ডাঙৰ চামুচেৰে 2-3 চামুচ মান দিছো। এতিয়া তেলখিনি ভালদৰে গৰম কৰি লম। তেলখিনি ভালদৰে গৰম হোৱাত ইয়াতে 2-3 ফুটামান নহৰু এনেদৰে মিহিকে কুটি লৈছিলো, সেয়া যোগ কৰি দিলো। তাৰ পিছতে এটা মিডিয়াম সাইজৰ পিয়াজ এনেদৰে দীঘলে দীঘলে কাটি পেলাই দি দিছো। হাই ফ্লেমতে এতিয়া এইখিনি কেইছেকেণ্ড মানৰ কাৰণে ভাজি লম। লগতে যোগ কৰিছো ইয়াত মই এটা গাজৰ এনেদৰে দীঘল দীঘলকৈ কাটি লৈছিলো। তাৰ পিছতে কেপচিকাম এফাল এইদৰে দীঘলে দীঘলে কাটি লোৱা। গোটেই পাচলিখিনি একেটা ষ্টাইলত কাটিছো, তেতিয়া দেখিবলৈ ভাল লাগে। আৰু ইয়াত আপোনালোকে মন পছন্দৰ যিকোনো পাচলি ব্যৱহাৰ কৰিব পাৰে। মই গাজৰ, কেপচিকাম আৰু বন্ধাকবি যোগ কৰিছো। পিয়াজ, গাজৰ আৰু কেপচিকামখিনি কেইছেকেণ্ড মানৰ কাৰণে ভাজি ললো। এতিয়া ইয়াতে যোগ কৰিছো বন্ধাকবিখিনি আৰু হাই ফ্লেমতে অকণমান সময় ভাজি ল'ম। পাচলিখিনি একেবাৰে সিজাই পেলাব নালাগে, অকণমান কেঁচা কেঁচা হৈ থাকিলে খাই বেছি ভাল লাগে। পাচলিখিনি হাই ফ্লেমত 1 মিনিট মানৰ কাৰণে ভাজি লোৱাৰ পিছতে ইয়াত আগতে সিজাই ৰখা নুডলছখিনি দি দিছো আৰু ভালদৰে এবাৰ লৰাই লৈছো। এতিয়া ইয়াতে আগতে ৰেডি কৰি থোৱা সসখিনি দি দিব। এনেদৰে একেলগতে লৈ ল'লে দিবলৈ সুবিধা হয়, বেছি লৰালৰি নহয়। আৰু গোটেইখিনি ভালদৰে লৰাই লৈছো। এনেদৰে লৰাবলৈ অসুবিধা হ'লে আপোনালোকে 2খন হেতা নাইবা 2খন চামুচ ব্যৱহাৰ কৰিব পাৰে। নুডলছখিনি দিয়াৰ পিছত 1-2 মিনিট মানৰ কাৰণে এনেদৰে অকণমান লৰাই ল'লো আৰু এইখিনি হৈ গ'ল। এতিয়া একেবাৰে শেষত মই যোগ কৰিছোঁ সোৱাদ অনুসৰি নিমখ, লগতে অকণমান জালুকৰ গুড়ি। নিমখ দিওঁতে আপোনালোকে চাই ল'ব, যিহেতু সসখিনিত নিমখ থাকে সেইবাবে পাৰিলে আগতীয়াকৈ এবাৰ চেক কৰি ল'ব। আৰু গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। পিঁয়াজ পাত থাকিলে এইখিনি সময়তে আপোনালোকে অলপ ছটিয়াই ল'ব পাৰে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু গৰমে গৰমে প্লেট এখনলৈ উলিয়াই লৈছোঁ। একেবাৰে সহজ বনাবলৈ আৰু খাবলৈও বিৰাটেই ধুনীয়া হয়। সদায় বাহিৰত খাই থকাতকৈ এনেকৈ কেতিয়াবা ঘৰতে বনাই খাই ভাল লাগে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।